নমস্কার। মাজুলী সত্ৰীয়া সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ, ইয়াতেই জন্ম লাভ কৰি শিল্পকলাক নিজৰ হৃদয়ত থাপি লৈ শিল্পকলাৰ ৰসাচ্ছাদন কৰি আনুষ্ঠানিক শিক্ষাৰে দীক্ষিত শিল্পী হ'বলৈ গুৱাহাটী মহানগৰীলৈ ঢাপলি মেলা শিল্পীগৰাকী আজিৰ বকুন্ধৰাৰ অতিথি মোহন ভূঞা। অসম চৰকাৰী চাৰুকাৰু কলা মহাবিদ্যালয়ৰ ভাস্কৰ্য বিষয়ত স্নাতক উপাধি লাভ কৰা এইগৰাকী শিল্পীয়ে বৰ্তমান পানীৰঙৰ ছবিৰ কৰণ কৌশলৰ ওপৰত বিভিন্ন পৰীক্ষা নিৰীক্ষা চলাই আছে। এইগৰাকী শিল্পীৰ পানীৰঙৰ ছবিৰ বাবে সৰ্বভাৰতীয় পানীৰঙৰ ছবিৰ প্ৰদৰ্শনী নতুন দিল্লী, আন্তঃৰাষ্ট্ৰীয় পানীৰঙৰ ছবি প্ৰদৰ্শনী ৰাজস্থানত ছবি প্ৰদৰ্শিত হয়। মোহন ভূঞাই মানৱ সম্পদ উন্নয়ন মন্ত্ৰণালয়ে অনুষ্ঠিত কৰা সৃষ্টিশীল শিল্পকৰ্মত কলা সংগম বঁটা লাভ কৰে। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰকে ধৰি ৰাজ্যখনৰ বিভিন্ন গুৰুত্বপূৰ্ণ প্ৰদৰ্শনীত অংশগ্ৰহণ কৰা এইগৰাকী শিল্পীয়ে নতুন দিল্লীত অনুষ্ঠিত ৰাষ্ট্ৰীয় কলামেলাতো অংশগ্ৰহণ কৰে। বিভিন্ন কৰ্মশালাত অংশগ্ৰহণ কৰা মোহন ভূঞাই নিজৰ মনৰ কথা কয় এইদৰে। জন্ম মাজুলীত, মই মাজুলীয়াল বুলি কৈয়ে ভাল পাওঁ। মাজুলীৰ বোকাপালিৰ মাজতে মোৰ শৈশৱ পাৰ হৈছে, বোকাখুচি শৈশৱ পাৰ কৰিছোঁ। মোৰ ঘৰৰ ওচৰতে এজন বিখ্যাত শিল্পীৰ ঘৰ, আপোনালোকে সকলোৱে জানে, তেখেত হৈছে হেমচন্দ্ৰ গোস্বামী। লগতে শিল্পী অনুপ শৰ্মা মোৰ গুৰু হয়। তেখেতৰ হাতত ধৰিয়ে মই এই কলাৰ পৃথিৱীখনত ভৰি দিলোঁ। সৰুৰ পৰাই হেমচন্দ্ৰ গোস্বামী দেৱৰ ঘৰৰ মুখা, কাঠ খুদাই এনেকুৱা ধৰণৰ শিল্প চৰ্চা দেখি মই তেতিয়াৰ পৰা মোহিত হৈ আহিছিলোঁ। অনুপ শৰ্মা ডাঙৰীয়াই মোক শিল্প কি, ছবি কি, সেই বিষয়ে সেই পৃথিৱীখনক মোক এদিন হাতত ধৰি এই পৰ্যায়ত পোৱালেহি। আমি সৰ্বসাধাৰণতে একাত্মভাৱে নীৰৱে নীৰলে আমি কাম কৰি থকা শিল্পী, আমি তেনেধৰণে কাম কৰি থাকোঁ। হয়তো চিত্ৰশিল্পীসকল বা ভাস্কৰ্য শিল্পীসকল সকলোবিলাকে এনেধৰণেই কাম কৰি আছে, কৰি যাব। বৰ্তমানে পৃথিৱীত আমাৰ মাজত যি কৰোণা মহামাৰী আহিলে, এই কৰোণা মহামাৰীয়ে আমাৰ গোটেই চিন্তা ভাৱনা সকলোবিলাকে ঠাচ নাচ কৰি পেলালে। আমি অসহায় হৈ পৰিলোঁ। অকল শিল্পী, সাহিত্যিক, নাট্যকাৰ, নাটক কৰা শিল্পী সকলোৱে অসহায় হৈ পৰিলে, সকলোৱে নিজৰ মাজতে ব্যস্ত হৈ পৰিলে। এটা টোপোলাৰ ভিতৰত যেন নিজকে বান্ধি পেলালে। ইজনে সিজনৰ ওপৰত অবিশ্বাস, অসহায় অৱস্থা, ইজনৰ পৰা সিজনে দূৰে দূৰে আমাৰ অসহায় অৱস্থাটো দূৰে দূৰে খবৰ লোৱাৰ বাহিৰে উপায় নাই। তাৰ মাজতো আমাৰ চিত্ৰশিল্পীসকলে নিজকে নিজৰ মাজতে সোমোৱাই হাজাৰ অসুবিধাৰ মাজতো চিত্ৰ চৰ্চা কৰিছে, কৰি আহিছে। এই কৰোণা মহামাৰীৰ সময়ত ময়ো নিজকে এই চিত্ৰ শিল্পৰ লগতে ব্যস্ত ৰাখিছোঁ। বিভিন্ন ধৰণৰ কাম কাজ, সাহিত্য কিতাপ পঢ়িছোঁ। বিভিন্ন ছাত্ৰ ছাত্ৰী বা বিভিন্ন আমাৰ অগ্ৰজ অনুজ সকলোৰে খা খবৰ লৈছোঁ, তেওঁলোকৰ কামৰ বিষয়ে আলোচনা কৰিছোঁ। এনেধৰণে আমি দিনবিলাক পাৰ কৰিছোঁ। মই ভাবিছোঁ এই মহামাৰী, এই অসহায় অৱস্থা, প্ৰকৃতিৰ ওচৰত যে আমি কিমান সৰু এটা নগণ্য বস্তু, আমি কিমান অসহায়, সেই অসহায় অৱস্থাটোত আমি কেনেধৰণে নিজকে উলিয়াই আনিব পাৰোঁ, পৃথিৱীত আমি কেনেধৰণে নিজকে আকৌ মানে এটা সচল অৱস্থালৈ ঘূৰি আহিব পাৰোঁ, আমি সকলোৱে সেইখিনি প্ৰাৰ্থনা কৰিব লাগে। আমি ছবি আঁকিবই লাগিব। আমাক নাম বা ঢাক ঢোল বজোৱাতকৈ আমি নিজৰ ছবি নিজে আঁকি যাব লাগিব, নিজৰ কাম নিজে কৰি যাব লাগিব। কৰি আছোঁ আৰু মই সকলো শিল্পীকে আহ্বান কৰিছোঁ, জনাইছোঁ যে তেওঁলোকেও মোৰ দৰেই বা সকলো শিল্পীয়ে যিধৰণে কাম কৰি আছে আৰু দুগুণ উৎসাহেৰে বিভিন্ন বাধা বিঘিনি শেষ কৰি হ'লেও তেওঁলোকে চিত্ৰ অংকন কৰিব, কৰি যাব।
আমাৰ অসমৰ শিল্পীসকলে আমি এদিন বিশ্ব দৰবাৰত নিজকে সুন্দৰভাৱে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম। এইগৰাকী শিল্পীয়ে ভাস্কৰ্য কলাটো নিজৰ প্ৰতিভাৰ বিকাশ ঘটায়। কামৰূপ জিলাৰ ৰঙিয়াত থকা জৱাহৰ নবোদয় বিদ্যালয়ৰ শিক্ষক মোহন ভূঞাই নিজৰ শিল্পকলাৰ বিকাশৰ বাবে কৰা সাধনাই সফলতা লাভ কৰক।